এতিয়া টিকেট কটা পৰব। এখন গাড়ীত লয় 50 টকা, মানুহ এজন 20 টকা। আমি আহিছিলোঁ 3খন বাইক। বাইকৰ প্ৰতি এতিয়া কিমানকৈ লয় এতিয়া সুধি লওঁ তাকে। আপোনালোকে ভিডিঅ'টো চাই থাকক। ভাল পালে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। ইমান ৰ'দ বাপৰে, একদম মানে গাড়ী চিটত বহিব নোৱাৰা অৱস্থা হৈ গৈছেগৈ। কি গৰম, চাই লওঁ তাকে কি হয়। ইয়াৰ চিনেৰীবিলাক মানে ক'ব লাগিব আৰু একদম মানে এনেকুৱা সেউজীয়া গছ গছনি, পাহাৰ, নদী। চাওকচোন কি ধুনীয়া সুন্দৰ পাহাৰ, দেখিলেই ভাল লাগে। ইয়াৰ সৌন্দৰ্যতাবিলাক দেখিলে মানে সঁচাকৈ ক'ব নোৱাৰা হৈ যাওঁ দেই। ইয়াত পালোহি এতিয়া ভেলঘাটৰ একদম আচল জেগাটো। চব কি সৌন্দৰ্য জেগা। খোজকাঢ়ি গ'লেও গোটেই বৰষুণৰ নিচিনা, কুঁৱলীৰ নিচিনা ভিজি যায় গোটেই সম্পূৰ্ণ গা। পানীৰ চিটিকনি আহি পেলাই লেন্সত পৰি গৈছে। সীমাই ইমান ধুনীয়া এটা পৰিৱেশ। আপোনালোকে চাবলৈ আহিব। বনাবলৈ বহুত অসুবিধা হৈছে, কাৰণ কেলৈ কৈছোঁ তাৰ পাথৰত পৰি পিনে চিটিকনিবিলাক তাৰমানে আমাৰ কেমেৰা লেন্সত পৰি গৈছেগৈ। সেইকাৰণে অকণমান অসুবিধা হৈছে। আৰু চেষ্টা কৰিছোঁ আপোনালোকক দেখুৱাবলৈ, পাব ভাল লাগিব চাবলৈ।
জেগা বুলি সঁচাকৈ ধুনীয়া জেগা তালৈ আপোনালোক এটা ভিউ কি মনোমোহা দৃশ্য আপোনালোকে চাওক এবাৰ আহক কাৰ্বি আংলং কেনেকুৱা ভাইটি একদম ধুনীয়া এবাৰ আহক তাৰপিছত ক'ব কেনেকুৱা জেগা যদি মিছা কথা কৈছোঁ তে আপুনি কমেণ্টত লিখি জনাই দিব এবাৰ আহক আজি আহিছে দিল্লী পাব্লিক স্কুলৰ পৰা ষ্টুডেণ্ট আহিছে দিল্লী পাব্লিক স্কুল এওঁলোকৰ পৰা সুধিম কেনেকুৱা লাগিছে কি কথা কি বতৰা আপোনালোকৰ চাওক ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো আপোনালোকৰ সেইটোৱে আশা থাকিলে কেনেকুৱা লাগিছে ইয়াত আহি ক'ৰ পৰা আহিছে তোমালোক হা ডিমা হাছাও এক্সট্ৰাকৈ আহিছা ন আৰু কোন তোমালোকৰ আৰু কোন কোন আহিছে আৰু লগৰ আছে ন এতিয়া পিকনিক খাব আহিছা চাব আহিছা ন ঠিক আছে ভাল লাগিছে তোমাৰ নামটো কি এবাৰ চাব হওক প্ৰাকৃতিক পৰিৱেশ তাকে আশা থাকিলে পেকেটত থকা কেক এয়াকে খাই আমি আজি ভিডিঅ'টো আমি ইয়াতে সামৰণি মাৰিলোঁ ধন্যবাদ ভাল লাগিলে লাইক কৰিব সকলোখিনি কৰি দিব ভাইটিয়ে কৈয়ে দিলে বাই বাই টেক কেয়াৰ